So finally আমি ল্যান্ডিং কৰিলো মানে so ৰাতিপুৱা বহুত মানে জলদি হোৱাৰ পিছত এতিয়া আমি সায়েন্স সিটি চাব আহিলোঁ একচুৱেলি মোৰ আজি দেহাটো ইমান ঠিক নহয় চব কথা কোৱাৰ ইমান ইচ্ছা যোৱা নাই এইখনে সেই সায়েন্স সিটি যিখন সিটি চাবৰ কাৰণে আমি অতি আগ্ৰহেৰে অপেক্ষা কৰি আছিলোঁ আৰু আমি বৰ্তমান একদম ওপৰত আছোঁ ৰোপৱেত আৰু ৰোপৱেৰ পৰা গোটেইখিনি ভিউ আপোনালোকে দেখা পাব So আমি ফাইনেলি সায়েন্স সিটিৰ ভিতৰত প্ৰৱেশ কৰিলোঁ আমি এতিয়া মানে কি চাম সিদ্ধান্ত কৰি মানে টিকেট কাটিব লাগিব আৰু চাগে মোবাইল এতিয়া এলাও আছে বিশ্বমালী একেলগে গোটেইকেইটাই মাৰি সাৱধান বিশ্ৰাম তাইনে মোৰ 1 2 গোটেইকেইজনে চোৱাত ব্যস্ত এয়া সিহঁতে মানে এইটো বন্দে মাতৰম কি আছিলে এইটো পেৰেড মাৰি আছে এইটো স্পেচ জাংক মানে আৰু এইটো কেনেকুৱা টেকন'লজি কিন্তু নাজানো কিন্তু আমি নিজে উঠি আছোঁ মই যে ভিডিঅ' কৰি আছোঁ আপোনালোকে চাব পাৰিব চ' অলপ দূৰৰ পৰা দেখিলে বিশ্বাস কৰিব চাওক আমি এইকেইটা চ' চ'লাৰ ছিষ্টেম সুধিলোঁ মই পাৰি ফাইনেলি আমি এইটোলৈকে মানে যাব বিচাৰিছোঁ মোচন চিমুলেটৰ কি হয় মানে যাওঁ আৰু গোটেইখিনি বুজোৱা একচুৱেলি সম্ভৱ নহয় মানে বহুত বস্তু আছে চ' ডাইনাছৰ কেনেকুৱাকৈ সৃষ্টি হ'ল গোটেইখিনি বস্তু আছে আৰু চাওক আপোনালোকে আৰু সায়েন্স সিটিখন মই চাম বাৰু আমি এইটো এক্সটাৰ্নেল বস্তু চালোঁ এইটো হ'ল এটা টানেল सब ग्लास हल लगे ये ग्लास है भाई तो ये भी ग्लास है ये भी ग्लास हो वैसा मतलब ग्लासर ভিতৰত সোমাই থাকাৰ মানে কোনফালে যাম একদম পাজল মানে এইটো গ্লাস ये भी ग्लास हाँ हाँ এইটো सो बैक कैमरा দেখুৱাই দিছোঁ हाँ वो है চক্ৰবেহু মানে হয় মানে একচুৱেলি বহুত কনফিউজ লগা বস্তু আটাইতকৈ এইটোতে আহি ভাল লাগিছে মানে এই চাওক কিমান দেখিছে আপোনালোকে মই দেখা পাইছোঁ ক'ত ব্যৱহাৰ আছে নেকি হেৰি ক'ত আইনা নেকি আইনা নহয় আমি আইনা আইনা বন্ধু চাওক আমি চাই গৈ আছোঁ ইয়াত আহা গেটটো পালো আহি বেলেগৰ ওচৰ আহি অঁ সেইটো
মই দেখা নাই ঘৰতো এতিয়া দেখা পাম নেকি কেনে দেখি এইটো মই চাওঁ পাজল মিৰৰ একদম বাওনা মই যিমানে মানে পিছুৱাই যাওঁ সিমানে গাঁঠিয়া হৈ যায় চব আপোনালোকে পাছফালে চাওক কামাল মানে This futuristic looking hand-structured building is the school's house. চাওক মানে মানুহৰ বিৱৰ্তনটো চাওক আপোনালোকে লক্ষ্য কৰক প্ৰথম বান্দৰ সুনিতা উইলিয়ামছ চাওক পানীটো তাৰমানে পাইপ এডাল আছে মাজত পাইপ এডাল আছে পানীটো আহি আছে পানীটো ওপৰতে খুন্দা মাছি চাইডেদি বৈ আছে